সেউজীয়া পৃথিৱী আৰু জয়সাগৰ পুখুৰীৰ পাৰত এক নতুন যাত্ৰাৰ সৈতে মই হৈছো সুকন্যা ৰাজগুৰু, যাক আপোনালোকে সকলোৱে সদায় মৰমেৰে আদৰি লৈছে। কিন্তু এইবাৰ মই আহিছো আপোনালোকৰ ওচৰলৈ অলপ এক ব্যতিক্ৰমী প্ৰয়াসৰ সৈতে। এই লকডাউনৰ সময়ছোৱাত বহি বহি ভাবিলো কি কৰা যায়, কি কৰিলে মই আপোনালোকৰ সৈতে একাত্ম হ'ব পাৰিম, কি কৰিলে মই আপোনালোকৰ সৈতে আৰু বেছি কথা পাতিব পাৰিম, কি কৰিলে মই আপোনালোকৰ সৈতে আৰু বেছি সময় অতিবাহিত কৰিব পাৰিম। ভাবি ভাবি লাষ্টত ভাবিলো এটা কৰাই ভাল, ইউটিউব। ইউটিউব এনেকুৱা এটা মাধ্যম যিটো মাধ্যমত মই আপোনালোকৰ সৈতে 24 ঘণ্টাই থাকিব পাৰিম আৰু নিজৰ জীৱনৰ সৈতে জড়িত বিভিন্ন কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰিম। এতিয়া যিহেতু গম পাইছে যে এটা ইউটিউব চেনেলৰ সৈতে মই আপোনালোকৰ মাজলৈ আহিছোঁ, গতিকে আপোনালোকক জনাব বিচাৰিছোঁ যে এই ইউটিউব চেনেলটো মই নাম কি ৰাখিছোঁ। গতিকে স্বাগতম জনাইছোঁ মোৰ এই নতুন ইউটিউব চেনেল যাৰ নাম ইতিমধ্যে আপোনালোকে গম পাইছে, বিন্দাস সুকন্যা। বিন্দাস চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু আটাইতকৈ ডাঙৰ কথা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰি থ'ব যাতে মোৰ প্ৰত্যেকটো ভিডিঅ' আপোনালোকে সোনকালে আৰু অতি শীঘ্ৰে চাবলৈ পায়। গতিকে থাকক মোৰ এই চেনেলটো পাতি, যাৰ নাম হৈছে বিন্দাস সুকন্যা।